আপুনি কুশলে থাকক। কথা আৰু পাঠ তন্বিতা ভৰদ্বাজ। পুৱাতেই ওলাই অহা মানুহজনে চোতালত ভৰি দিয়েই উদাৰ আকাশলৈ চাই দুই হাত প্ৰসাৰিত কৰি আৰাধ্যজনক বিচাৰে। 3.5 কোটি মানুহক বিশ্ব ত্ৰাস কৰোণাৰ গ্ৰাসৰ পৰা ৰক্ষা কৰা কামত আগবাঢ়ি যোৱাৰ বাবে অফুৰন্ত শক্তি। অদৃশ্য শত্ৰুৰ প্ৰৱেশৰ সকলো পথ নিশ্চিদ্ৰভাৱে ৰুদ্ধ কৰাৰ কামত দিন ৰাতি একাকাৰ কৰিও ক্লান্ত হৈ নপৰে মানুহজন। সেনাপতি লাচিতৰ দৰে তণ্ড তণ্ডকৈ চাই ফুৰে প্ৰতিটো ব্যৱস্থা কিমান সুৰক্ষিত। যিকোনো অভাৱনীয় পৰিস্থিতিতো যাতে তেওঁৰ মানুহখিনিয়ে অদৃশ্য শত্ৰুৰ ওচৰত হাৰ মানিব লগা নহয় তাৰ যতনো তেওঁ কৰি ৰাখিছে আগতেই। ক্লান্ত হৈ নপৰা দুৰন্ত সেনাপতিজনৰ এতিয়া মাত্ৰ এটাই আহ্বান, হে ঈশ্বৰৰ সন্তান, মোৰ ৰাজ্যৰ মানুহ, এতিয়া ধৰ্মৰ আৱৰণবোৰ খুলি আগবাঢ়ি আহক। হিন্দু মুছলমান জৈন শিখ অথবা খ্ৰীষ্টান হৈ নহয়, মানুহ হৈ সকলো আগবাঢ়ি আহক। সমুলন সেনাহ কৰো মানুহৰ অদৃশ্য শত্ৰু কৰোণা ৰাক্ষসক। বাৰে বাৰে এয়াই আহ্বান ক্লান্ত হৈ নপৰা মানুহজনৰ। এৰা, আমি ভাগ্যৱান আপোনাৰ দৰে নেতাক পায়। অলপ ভাবিব আপোনাৰ নিজৰ বাবেও। আমাৰ সাহস আপুনি কুশলে থাকক।